কি খবর? আশা করো আপনার ভালে আছে। আসমিনা ব্লগ অন্তুন্দা ভিডিওলে আপনার পুনর্বার স্বাগতম জানাইছো। আশা করো ভিডিওটি চাই ভাল পাব। ভিডিওটো মই 12টা বজাত স্টার্ট করেছো দেই। মানে রাতেপুৱা এনেকুৱা এটা ডাঙর বস্তু এটা মই হেরুয়াই দিলো। মানে বস্তুটো বিচাৰোতে বিচাৰোতে মই সুয়েটার খুলি দিলো। রাতেপুৱা ইমান ঠান্ডা যদি মই সুয়েটার খুলি দিছো, মই কেনেকুৱা ঘামিছো। মানে মানে বস্তুটো হৈছে মোৰ ঘৰৰ চাবি গুচা। চাবিখিনি লৈ মই গোটেই গেট চেট খুলিলো, শাটার খুলিলো। খুলি মেলি ডাষ্টবিনত জাবৰ পেলাব গলো। ডাষ্টবিনত জাবৰ পেলাই আহি বোলে মই মেইন গেটখন খুলিব নাপালো। মই ওপৰলৈ গুচি আহিলো। তাৰপৰা মই পটককে মনত পৰিলে মেইন গেটখন খোলা নাই বুলি কৈ মই তললৈ গলো মেইন গেটখন খুলিবলৈ। মেইন গেটখন খুলিবলৈ গৈছো, মই চাবি গুচা নাই। তাৰপৰা মানে কি কৰিম, বিচাৰি ফুৰিছো, এতিয়ালৈকে বিচাৰি ফুৰিছো, পোৱা নাই। নাজানো আৰু পাওঁ নে নাপাওঁ, পাম বুলিয়ে ভাবি আছো। কিন্তু মানে মই এনেকুৱা জেগাত যোৱা নাই মানে যে য'ত গ'লে মই নাপাওঁ। কিন্তু মই অকল তললৈ গৈছোঁ আৰু ওপৰলৈ আহিছোঁ, পাব লাগিব। আৰু মই ওপৰলৈ আহিয়ে ডাষ্টবিনটো থৈছোঁ ধুই মেলি, আৰু পাকঘৰতে আছোঁ। আৰু খালি ল'ৰা ছোৱালী ইউনিফৰ্ম ইস্ত্ৰি কৰিছিলোঁ, তাৰ বাদে মই ক'তো যোৱা নাছিলোঁ। সেয়ে বিচাৰি আছোঁ। চবেই কৈছে পাবা, ঘৰতে আছে, আৰু ক'তনো যাব। তথাপিও মানে মোৰ বস্তু বিচৰা আদতটো মই একেবাৰে বেয়া পাওঁ। মই আগতে যদি সৰু ৰুমাল এখনো হৰাই মোৰ মায়ে বিচাৰি দিয়ে, আৰু এতিয়া মই গোটেই ঘৰৰ চাবি গুচা বিচাৰিবলগীয়া হৈছে। লাষ্টত মই মেইন গেটৰ তলাটো ভাঙি দিবলগীয়া হ'ল। তলা ভাঙিহে স্কুললৈ গৈছোঁ, কাৰণ ল'ৰা ছোৱালী এক্সাম আছে, যাবই লাগিব। স্কুললৈ গৈছোঁ, মিষ্টাৰো ডিউটি গ'ল। তলা চলা ভাঙি থৈ গুচি আহিলে মিষ্টাৰে, বকি বকি গুচি আহিলে, কৈ কি কৰা, কি মানে কেলে পাহৰা, এনেকৈ কৈ মেলি গুচি আহিলে। তাৰপিছত মই তলা চলা ভাঙি দিলে গ'লোঁ, আহিলোঁ এইমাত্ৰ। এতিয়াও বিচাৰি আছোঁ, পোৱা নাই। আৰু যদি বিচাৰি পাওঁ আপোনালোকক দেখাম বাৰু দেই চাবিটো। মই চাবি গুচা পাই গলো, ক'ত পালো আপোনালোকক দেখাইছো চব। মই আহিলো পাকঘৰলৈ, আহি মই ইয়াত ডাষ্টবিন থৈছো ধুই পেলাই, আৰু ডাষ্টবিনটো মই ধুই মেলি থৈছো। আহি চিধা মই চাবি গুচা এই ইয়াত লগাই দিলো। এডোখৰ একচুৱেলি চাবি থোৱা জেগা নহয়, এয়া ইয়াত লগাই দিলো চাবিখিনি। আৰু চাবি থোৱা জেগা নহয়, মই ইয়াত এই হেৰিডাল থৈ দিওঁ, বিলাক চচ টচ গৰম হ'লে ধৰিবৰ কাৰণে এডাল আছে, এডাল থৈ দিওঁ। চাবি গুচা মই ইয়াতে থৈ চিধা কাঁহী বাচন ধুব লাগিলোঁ, তাৰপৰা ল'ৰা ছোৱালী কাপোৰ ইস্ত্ৰি কৰিব গ'লোঁ। সেয়ে মানে মোৰ পটককৈ মানে বস্তুটো পাহৰি গ'লোঁ ক'ত থ'লোঁ। মই মানে ভবা নাই তাত থ'ম বুলি। তেনেকুৱাতে মোৰ এই জাষ্ট মানে মোৰ দাদা ল'ৰা এটাই ফোন কৰিলে, তাৰ লগত কথা পাতি থাকোঁতে পাতি থাকোঁতে মোৰ চকুটো তালৈ গুচি গ'ল। মই এনেকুৱা এটা ৰিয়েকশ্যন দি চিঞৰি দিছোঁ, অ' মা মই চাবি পালোঁ। তাকো মই ভিডিঅ' কলিং কৰি দেখাইছোঁ, ছাৰ মই চাবিটো ক'ত থৈছোঁ। সেয়ে এতিয়া মই কামকেইটা এতিয়াহে কৰিব পাৰোঁ। মই আহি পাই যিজনী মানুহে চাহ একাপ খুৱাম, এতিয়া চাহ একাপো খোৱা নাই। ৰাতিপুৱাতো মই একো নাখালোঁৱেই, তেনেকৈ গুচি গ'লোঁ স্কুললৈ। আৰু স্কুলত গৈও মানে গাৰ্জেনবিলাকক কৈ আছোঁ, চবেই মানে মোক সুধিছে আজি মনটো কিয় বেয়া। মানে কিয় চাবি গুচাত আমাৰ গোটেই ঘৰৰ চাবিখিনি লাগি আছে। এটা চাবি হোৱাখন একো নাছিলে বাৰু, গোটেই ঘৰৰ চাবিখিনি লাগি আছে, তাতে মাহঁতো নাই আৰু আজি আহি পাবহি, সেইটো কাৰণে বেছি বেয়া লাগি আছে মনটো। সেয়া এতিয়া পালোঁ বাৰু। আৰু এনেকুৱা ভুল যে আৰু কোনোদিনা নকৰোঁ। আগে গেট খুলি চাবি জেগাত লগাই ল'ম, তাৰপাছতহে বেলেগ কাম কৰিম, মানে সেইটোৱে ভাবি লৈছোঁ আৰু এতিয়া। ঠিক আছে, এতিয়া মই কামবিলাক কৰি লওঁ পটাপট, কি আছে। আৰু চাহ অকণো খাই ল'ম, কাৰণ একো খোৱা নাই আজি ৰাতিপুৱাৰ পৰা। সেয়া কৰি লওঁ এতিয়া। গাইজ, আপোনালোকক এতিয়া আকৌ গধূলি লগ পাইছোঁ, কাৰণ দিনটো একো দেখাব নোৱাৰিলোঁ। দিনটো বহুত কাম হ'ল যদিও আপোনালোকক দেখাব নোৱাৰিলোঁ কি কি কৰিলোঁ। আৰু মাহঁতো চেন্নাইৰ পৰা আহি জাষ্ট পাইছেহি, আৰু মাহঁতক মাত খাৰ দি আহিলোঁ। মাহঁতে পেৰা আনিলে, একেলগে চাও খালোঁ বাৰু চবেই। তাৰপৰা এতিয়া আহিলোঁ, আকৌ ল'ৰা ছোৱালী পঢ়াইছোঁ, কাৰণ এক্সাম চলিয়ে আছে। আজি হ'ল, আজি আছিলে ল'ৰা ইংলিছ আৰু ছোৱালী আছিলে মেথছ, আৰু কাইলৈ ছোৱালী আছে ইংলিছ, ল'ৰা আছে আছামিজ। আৰু সেয়ে পঢ়াই আছোঁ, আৰু ল'ৰাই পঢ়ি আছে এইফালে, ছোৱালীও ৰুমত বেলেগ ৰুমত পঢ়ি আছে। ছোৱালীক মই ইমান চাবলগীয়া নহয় বাৰু, ল'ৰাটো খালি অকণ চাই দিবলগীয়া হয়। ইয়াৰ ল'ৰাই পঢ়ি আছে, দেখি আছে, সি দেখাইছে আপোনালোকক লিখি থকাটো। আৰু আৰু মই আজি আপোনালোকক কি দেখাম গম পাইছে, এতিয়া গধূলি দেখাইছোঁ বাৰু। মই মানে ওচৰত যে সেইদিনাখন আলু পিঁয়াজ কাটিবলৈ গৈছিলোঁ, তেতিয়া মানে নহৰু আলু এনেকৈ নহৰু নহয় আলু আৰু পিঁয়াজ কাটোতে মানে বহুত বাকলি ওলালে যে মই বাকলিখিনি লৈ আহিলোঁ। লৈ আহি খালি মই মানে লৈ আহিলোঁ, আৰু মই বাল্টিং এটা তিয়াই পেলাই বোলো তাৰে পানীটো ফুলত দিম ভাবি আছিলোঁ। কিন্তু আজি মই আপোনালোকক দেখাইছোঁ মই কেনেকৈ তিয়াই থৈছোঁ পানীখিনি, এনেকৈ তিয়াই থৈছোঁ। থৈছোঁ আৰু এনেকৈ তিয়াই পেলাই পানীটো যদি আমি ফুলৰ গুৰিয়ে গুৰিয়ে দিওঁ বহুত সাৰ হয়। আৰু বিশেষকৈ বাগানভেলিয়া যিটো ফুল হয় সেইটোত যদি আমি পিঁয়াজৰ পানীটো দিওঁ বহুত সোনকালে ফুলে বুলি কয়, সেইটো কাৰণে মই সেইটোৱে দিওঁ। বাগানভেলিয়া মই এজোপাই আছে, আৰু এতিয়া মই য়েল্ল' কালাৰ ফুলি এটা আনি ৰুইছোঁহে, সেয়ে তেনেকৈ মই দিওঁ মানে এতিয়া। আৰু তেনেকৈ দিবৰ কাৰণে তিয়াই থৈছোঁ, কাৰণ আমি নিজে ঘৰত সদায় পিঁয়াজটো কাটো কম কম বাকলি হ'লে, সেইকাৰণে সেইদিনাখন মানুহ ঘৰৰ পৰাই এক খৰাহি আনি থৈ দিছোঁ। আজি তিয়াই মেলি আজি দিছোঁহে, সেয়ে দিম আৰু। এতিয়া মই ভাত চাত বনাই লওঁ, তাৰপৰা ল'ৰা পঢ়াই আছোঁ।
মোৰ ল'ৰাই পঢ়িছে অসমীয়া, আৰু অসমীয়া সি লিখি আছে এতিয়া স্বৰচিহ্ন লগা শব্দ, আৰু প্ৰত্যেকৰে স্বৰচিহ্ন দি দি এটা এটা শব্দ, দুটা এটা শব্দ লিখিছে, যেনেকৈ আকাৰ লগা শব্দ, ৰচইকাৰ লগা শব্দ, দীৰ্ঘইকাৰ লগা শব্দ, গোটেইখিনি স্বৰচিহ্ন লগা শব্দ লিখিছে, আৰু একদম সহজভাৱে অসমীয়াটো সি পাৰি গৈছে, কাৰণ স্কুলত যিগৰাকী টিচাৰে অসমীয়াটো পাই ইমানেই সহজকৈ শিকাইছে, আৰু আমাৰ শিকাবলৈও সুবিধা হৈছে, সেইকাৰণে লিখি আছে এতিয়া, মই দেখাইছিলোঁ। অঁ সি চবতে চোকা, আৰু সি অসমীয়াটো মানে ক'বলৈ চেষ্টা মানে কি কাৰোবাৰ নাম এটাও যদি কৈ দিওঁ সি নামটো মানে জোতাই জোতাই ক'ব বিচাৰে, আৰু সেইটো কাৰণে মানে একদম সহজকৈ পাৰি গৈছে। আমাৰ লিখিলে এতিয়া সেইখিনি শেষলৈকে লিখোঁতে ধুনীয়াকৈ লিখিছে, কিন্তু আখৰখিনি বহুত বেয়া তাৰ, মানে সি বহুত স্পীড লিখিব বিচাৰে, আৰু তাৰ বনাই মেলি আজৰি হ'লোঁ এতিয়া, আৰু সিহঁতক পঢ়াইও আছোঁ, ভাতো বনালোঁ, আৰু সিহঁতি পঢ়িয়ে আছে বাৰু, সিহঁতক পঢ়াই থকাৰ মাজতে ভাত বনাই মেলি ল'লোঁ, আৰু মাহঁতে মোৰ ল'ৰা ছোৱালীকেইটালৈ কাপোৰ আনিছিলে আজি চেন্নাইৰ পৰা, সেয়া আপোনালোকক দেখাইছোঁ কি কি কাপোৰ আনিছিলে। যোৱাবাৰ যেতিয়া গৈছিলে তেতিয়া আমাৰ চবলৈকে আনিছিলে, এইবাৰ আমালৈ না নাই, বেলেগ অকল নাতিনীহঁতলৈ আনিছে, আৰু সেয়া দেখাইছোঁ এতিয়া আপোনালোকক। এয়া ল'ৰাটোলৈ আনিছে এযোৰ চুট, এইটো চাৰ্ট, আৰু এইটো এটা, ইয়াৰ ওপৰত এইটো ৱাচকোট, এয়া এয়া ইয়াৰ বৰ ফূৰ্তি, আৰু এইডাল ৰছী লাগি আছে বগা, আৰু সেয়া টাইডাল ৰখাই দিয়া, টাইডাল ইয়াত সোমাই আছে, ক'তা সোমাই আছে, পকেটতে এটা এডাল মাৰে, এই আনিছে ল'ৰাটোলৈ, ইয়াৰ যে বিৰাট ফূৰ্তি, আৰু যে সৰু ল'ৰা ছোৱালী কাপোৰ পালে ইনেও সিহঁতৰ ফূৰ্তি লাগেই বাৰু। তাৰপিছত ছোৱালীজনীলৈ এইটো আনিছে ফ্ৰক, এইটো এইটো বহুত লং হয়, লং ফ্ৰক, এইটো ভাল লাগিছে, এইটো হাতৰ ডিজাইনটো বহুত ভাল লাগিছে, এইটো আনিছে, এইটো মোলৈ হৈ গৈছে। আজিলৈ ভিডিঅ'টো সামৰি দিওঁ, আকৌ আপোনালোকক কাইলৈ লগ পাম, আজিলৈ বাই বাই। হেল্ল' গাইজ, গুড মৰ্ণিং, এতিয়া বাজিছে ৰাতিপুৱাৰ 7টা, ছোৱালীয়ে পঢ়ি আছে, মই উঠিলোঁ, উঠি মেলি কিবা কিবি কাম কৰিলোঁ আৰু, তাৰপিছত এতিয়া বনাম খিচিৰি, খিচিৰিৰ কাৰণে মই চাউল তিয়াই থৈছোঁ, তাৰপৰা পিঁয়াজো কাটি থৈছোঁ, ৰেডি কৰি থৈছোঁ আৰু বনাম আৰু। কালি মই চাহ অকণ খাই লৈছোঁ, সেয়া লাল চাহ, আৰু ৰাতিপুৱা শুই উঠি চাহ অকণ নাখালে ভাল নালাগে, আৰু চাহ খাইছোঁ পেৰা দি, এয়া দি, আৰু তাকে এতিয়া চাহ খাই লওঁ, তাৰপৰা খিচিৰি বনাম, তাৰপৰা আকৌ ল'ৰালৈ স্কুল যাব লাগিব, মই আনকালে স্কুল নাযাওঁ, মই এক্সামৰ কেইদিনেই স্কুল যাওঁ, কাৰণ চব গাৰ্জেনবিলাক গৈ থাকে, বহি থাকে, ল'ৰাই দুখ কৰে, কাৰণ চবৰে মাকহঁত যায় তুমি নোযোৱা কয়, সেইটো কাৰণে যাওঁ আৰু এক্সামৰ কেইদিন, আৰু তাকে যাম, আৰু চাই থাকিব দিনটোৰ ভিডিঅ' কি কি কৰোঁ। খিচিৰি বনালোঁ আৰু লগতে ঘৰটো সাৰি ল'লোঁ, আৰু এতিয়া আহিছোঁ ফুলৰ ওচৰলৈ, মোৰ গোটেই ফুলত পানী দিয়া নাই, কালি একদম ফুলবোৰ শুকাই গ'ল, মই এদিন পানী নিদিলে ফুলবোৰ অৱস্থা নাইকিয়া হৈ যায়, কাৰণ বেলকনিত বহুত ৰ'দ পৰে, সেই অৱস্থা নাই, আৰু সেয়া বাগানভেলিয়া ফুলি আছে, দেখিছে এদিন পানী নিদিওঁতে কি হৈ গ'ল, কাৰণ মোৰ ৰ'দৰ কাৰণে হৈছে একচুৱেলি, এইবোৰ নাৰ্জি ফুলি আছে, এইবোৰ নাৰ্জি ফুলিছে, এইবিলাক কিনি আনিছিলোঁ মই, মই কিনি আনোতে বহুতেই কিনি আনিছিলোঁ, কিন্তু মৰি গ'ল গোটেই ফুলবিলাক, বা পিটনীয়া কিনি আনিছিলোঁ, পিটনীয়া এবাৰ এটাও বচাব নোৱাৰিলোঁ, এইবোৰ পানী দি লওঁ এতিয়া চবতে, এইবোৰ ৰ'দ পৰিলে দেখিছে গোটেইবোৰ ৰ'দ, আৰু এয়া পইনচেতিয়া, পইনচেতিয়া এইবিলাক ঠাণ্ডাকালি এনেকৈ ৰংটো চেঞ্জ হৈ যায়, ইয়াৰ পাতবিলাক গৰমত পৰা সেউজীয়া হৈ যায়, ঠাণ্ডা যেতিয়া হয় তেতিয়া এনেকুৱা হৈ যায় ৰঙা। স্কুল যাবলৈ ওলাইছোঁ, ছোৱালীয়ে খাই আছে, ল'ৰাক মই খুৱাই দিম, আৰু মই ইয়াৰিং এযোৰ গিফ্ট পালোঁ এযোৰ, আৰু এযোৰ মোক দিছে ছিডনী মাকহঁতে, আৰু মানে মাকহঁত কলকাতা গৈছিলে, কলকাতা পালোঁ আহিছে, ভাল লাগিছে, মই এনেও ইয়াৰিং ভাল পাওঁ। এতিয়া মই খিচিৰি খুৱাই লওঁ ইয়াক, তাৰপৰা মই খাওঁ নাখাওঁ ঠিক কথা নাই, কিন্তু দেৰি হ'ল,
আঠটা পোন্ধৰ হ'লেই আৰু চাই লওঁ, যদি নেখাওঁ সেইবিলাক খামহি আৰু। হৈ গ'ল, যাওঁ আৰু। আৰু মিষ্টাৰলৈ ইয়াত ভাত বাঢ়ি মেলি ৰেডি কৰি থৈ গৈছোঁ, তেওঁ খাই মেলি যাব, তেওঁ 9টা বজাত যাব। আৰু যাওঁ আমি স্কুললৈ। পুলিচ বিষয়া, দীপাঞ্জলি নব। এতিয়া আহি ঘৰ পালোহি আৰু পুৰা ভাগৰ লাগি যায় দেই। খোজকাঢ়ি যাওঁ আৰু খোজকাঢ়ি আহোঁ যে, ওচৰতে বাৰু, বেছি দূৰ নহয়, সেইটো কাৰণে পুৰা ভাগৰ লাগি যায়। আৰু পটাপট আকৌ ল'ৰাই মোক বিৰাট দৌৰায়, সি পৰীক্ষা দি ওলাই ৰুমৰ পৰা অকল ফিল্ডখনত দৌৰি থাকে, মই তাক ধৰোঁতে বহুত সময় গুচি যায়। সি এইকেইদিন কিয় এনেকুৱা কৰিছে নাজানো, কালিয়ে আজিয়ে অকল ফিল্ডত দৌৰিছে। যেনে তেনে ধৰি মেলি আহিছোঁ, পুৰা স্পীড গুচি আহিলোঁ, একদম ভাগৰ লাগি গৈছে। আৰু এতিয়া কিবা খাই লওঁ, মই একো খাই নগ'লোঁ, আৰু ভাত বনাম আৰু এতিয়া আকৌ দুপৰীয়াৰ কাৰণে। তাৰপৰা আকৌ আপোনালোকক লগ পাম। ভাত খালোঁ, খাই মেলি অলপ দেৰি শুলোঁ, আৰু এতিয়া উঠি আহিছোঁ। শুই উঠি ইমানেই ঠাণ্ডা ঠাণ্ডা লাগিছে, জাম্পাৰটো পিন্ধিয়ে ল'লোঁ। আৰু ল'ৰা ছোৱালীকেইটা শুবলৈ ক'লোঁ, নুশুলে সিহঁতি গৈ বাৰীলৈ গ'ল, বাৰীৰ পৰা আকৌ ননায়েকে ধনিয়া দি পঠিয়াইছে, সেয়া ধনিয়া আনিছে, ইমান দীঘল হ'ল যে ধনিয়াখিনি, মানে মই আগৰ দেখুৱাতকৈ, আগৰ ভিডিঅ' দেখাইছিলোঁ বাৰু আমাৰ ধনিয়াখিনি দেখুৱাতকৈ এতিয়া বহুত ডাঙৰ হৈ গ'ল, পুৰা হাইব্ৰিড ধনিয়া, আৰু গোন্ধটো বহুত ধুনীয়া। আৰু এতিয়া যাওঁ ফুলৰ ওচৰলৈ, ৰাতিপুৱা ফুলত পানী দিছিলোঁ, আৰু এতিয়া পিঁয়াজৰ পানী বাকলিখিনি যে তিয়াই থৈছিলোঁ, সেই তাৰ যিটো পানী, পিঁয়াজৰ বাকলিখিনি আঁতৰাইলোঁ মই এতিয়া বেলেগত, আৰু পানীখিনি মই এতিয়া ফুলৰ গুৰিয়ে গুৰিয়ে অলপ অলপ দি দিওঁ আৰু। এতিয়া ফুলত পানী দি থৈ আহিলোঁ, পিঁয়াজৰ বাকলি তিয়াই থোৱা যিখিনি পানী সেইখিনি দি মেলি আহিলোঁ। আৰু ওচৰতে দাৱত এটা আছে, এতিয়া সেইটো খাবলৈ যাব লাগে, তাৰ কাৰণে এতিয়া ওলাওঁ। ল'ৰা ছোৱালীও যাব আৰু মই যাম, মিষ্টাৰ নাযায় বাৰু, তেওঁ ডিউটিৰ পৰা আহি পোৱাহিয়ে নাই, আৰু মগলিব আজান দিয়া পাছতে যাম, সেয়া তাকে ওলাওঁ এতিয়া। তাৰপৰা আকৌ আপোনালোকক লগ পাই আছোঁ। এতিয়া ওলাই মেলি ৰেডি হ'লোঁ আৰু এতিয়া যাওঁ, কাৰণ আকৌ বহুত দেৰিলৈ ৰখি থাকিলে দেৰি হৈ যাব, ল'ৰা ছোৱালী আহি পঢ়াব লাগিব, আৰু মিষ্টাৰ আহি পোৱাহিয়ে নাই, তেওঁ অহা দেৰি হ'ব, আৰু সেইটো কাৰণে গৈ আহোঁগৈ। আৰু মা নাযায়, চিডনীও নাযায়, চিডনী অকণমানটো গাটো বেয়া কাৰণে নাযায়, আৰু মাও কালি আহি পাইছেহি চেন্নাইৰ পৰা, সেইটো কাৰণে তেওঁ যাব বিচৰা নাই, গাটো বেয়া লাগিছে বুলি। সেইকাৰণে মই যাম খুৰীৰ লগত, খুৰীৰ ঘৰত আকৌ গৈ সোমাওঁগৈ। এতিয়া ঘৰ পালোহি আৰু একো দেখাব নোৱাৰিলোঁ, ফুৰি নগ'লে, মই মোৰ ছোৱালীজনীয়ে গ'লোঁ, ল'ৰাটো নগ'লে, তাৰ যাবলৈ মন নগ'লে বোলে, ওলাই মেলি নগ'লে। আৰু এতিয়া আকৌ সিহঁতক পঢ়াওঁগৈ, তাৰপৰা আকৌ ভাত বনাম আৰু, দেৰিকৈ বনাম অলপ। ল'ৰা ছোৱালী পঢ়াই আজৰি হ'লোঁ, মুখখন চাফা কৰাই নাই, আগে সিহঁতক পঢ়াই ল'লোঁ, আৰু এতিয়া ভাবিছোঁ একেবাৰে আজৰি হৈহে চাফা কৰিম, কাৰণ মিষ্টাৰে মাছ এগাল লৈ আহিছে, মাছ মানে এইখিনি মিছা মাছ এখিনি আনিছে, আৰু শাল মাছ, এয়া শাল মাছ আনিছে। মোৰ মানে ৰাতি মাছ আনিলে মোৰ বিৰাটে খং উঠে, তথাপিও উপায় নাই, এতিয়া এইখিনি এতিয়া ঠিক ঠাক কৰিব লাগিব। মিছা মাছখিনি বাচি মেলি ধুলোঁ, আৰু শাল মাছখিনি এতিয়া ধুই মেলি এইখিনি এতিয়া অলপ অলপ ফ্ৰাই কৰি থৈ দিম আৰু। আৰু এনেও আমাৰ মিষ্টাৰহঁতে মানে মাছ ফ্ৰাই কৰিয়ে খায়, তৰকাৰীত দিলেও মাছটো ফ্ৰাই কৰিয়ে দিব লাগে, সেয়াখিনি ঠিক ঠাক কৰি লওঁ। আৰু পেটুও লৈ আহিছে লগতে, আৰু মইতো তিতা নেখাওঁ, আৰু মাছৰ পেটুটো বোলে তেওঁ ভাত দি বনাই মেলি খাব, আৰু সেইখিনিও মই ধুই মেলি চাইড কৰি চাফা কৰি থৈ দিম, সেইখিনি তেওঁ যি কৰে কৰিব। আৰু তেওঁ, কাৰণ তেওঁ এতিয়া নাই, মাহী ঘৰলৈ গ'ল আবাৰ লগত, আৰু ৰাতি ভাত খাই আহিব, সেইটো কাৰণে এইখিনি এতিয়া মই ঠিক ঠাক কৰোঁ। মিছা মাছে বনাম এতিয়া, শাল মাছ খালি ফ্ৰাই কৰি থৈ দিম আৰু, নবনাওঁ। আৰু সেয়াই এতিয়া বনাই লওঁ ফটাফট, বনালোঁ মিছা মাছ, আৰু এইফালে মাছ ফ্ৰাই কৰি আছোঁ, আৰু এয়া কৰিবলৈ আছে, এইখিনি কৰিম সেইখিনি হোৱাৰ পাছত। আৰু এইফালে মাছটো, পেটু মাছটো মানে পেটুটো মই ধুই মেলি চাফা কৰি হালধি অকল সানি থৈ দিছোঁ, এয়া বনাব মিষ্টাৰে ভাতৰ লগত দি, কেনেকৈ বনাই ইয়াত চাগে কাইলৈ বনোৱা হ'ব। আৰু এতিয়া এইখিনি কৰি লওক, তাৰপৰা এইখিনি যিখিনি আছে সেইখিনি ফ্ৰাই কৰিম আৰু। এতিয়া ভাত খাই আজৰি হ'লোঁ, ল'ৰা ছোৱালী তললৈ গ'ল, মিষ্টাৰো তললৈ গ'ল, কোন বনেগা কৰোপতি চাই আছে, আৰু এতিয়া মই ভিডিঅ' এডিটিং কৰোঁ। আৰু আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ' সৈতে লগ পাম। আৰু যদি মোৰ আজি ভিডিঅ' চাই ভাল লাগিলে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, এণ্ড ছাবস্ক্ৰাইব কৰিব।